নমস্কার, এটা ব্রেকিং নিউজৰ হৈতে ষ্টুডিঅত মই নব গগৈ। নগা দুৰ্বৃত্তৰ কবলত অসমীয়া যুৱক মৰিয়নি, অসম নাগালেণ্ড সীমান্তত সন্ত্ৰাস চলাইছে এবাৰ নগা দুৰ্বৃত্তই। তিনি অসমীয়াক অপহৰণ কৰি নগা দুৰ্বৃত্তৰ নিৰ্মম প্ৰহাৰ আৰু বিক্ৰম কন্দ আৰু পিংকু দণ্ডাসী নামৰ লোক দুজনক অত্যাচাৰ নগা দুৰ্বৃত্তৰ। জনাইছো এই মুহূৰ্তত দিকজ কেন্দ্ৰ দৰ্শকসকলক যে এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত যে নগা দুৰ্বৃত্তই আক্ৰমণ কৰিছে অসমীয়া যুৱকক, মৰিয়নি অসম নাগালেণ্ড সীমান্তত সন্ত্ৰাস চলাইছে নগা দুৰ্বৃত্তই। এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ, তিনি অসমীয়াক অপহৰণ কৰি নগা দুৰ্বৃত্তৰ নিৰ্মম প্ৰহাৰ আৰু বিক্ৰম কন্দ আৰু পিংকু দণ্ডাসী নামৰ লোক দুজনক অত্যাচাৰ নগা দুৰ্বৃত্তৰ আৰু গুৰুতৰভাৱে আহতৰ যুৱক দুজনক উদ্ধাৰ চেলেংহাট আৰক্ষীৰ। আৰু বৰ্তমানেও নগা দুৰ্বৃত্তৰ কবলত আছে আন এজন যুৱক। এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ জনাইছে যে নগা দুৰ্বৃত্তৰ কবলত পৰিছে অসমীয়া যুৱক, মৰিয়নি অসম নাগালেণ্ড সীমান্তত সন্ত্ৰাস চলাইছে এইবাৰ নগা দুৰ্বৃত্তই। আৰু তিনি অসমীয়াক অপহৰণ কৰি নগা দুৰ্বৃত্তৰ নিৰ্মম প্ৰহাৰ, বিক্ৰম কন্দ আৰু পিংকু দণ্ডাসী নামৰ লোক দুজনক অত্যাচাৰ কৰিছে নগা দুৰ্বৃত্তই আৰু গুৰুতৰভাৱে আহত যুৱক দুজনক উদ্ধাৰ কৰিছে চেলেংহাট আৰক্ষীয়ে। আৰু বৰ্তমানেও নগা দুৰ্বৃত্তৰ কবলত আছে আন এজন যুৱক। নগা দুৰ্বৃত্তৰ কবলত থকা যুৱকজন চৰাইদেউৰ গেলেকীৰ বুলি জানিব পৰা গৈছে আৰু লগতে বিক্ৰম কন্দ আৰু পিংকু দণ্ডাসী ঘৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী ৰজাবাৰীত। এই মুহূৰ্তত জনাইছোঁ এটা ব্ৰেকিং নিউজ দিকজ কেন্দ্ৰ দৰ্শকসকলক যে পুনৰ নগা দুৰ্বৃত্তৰ অৰ্থাৎ নগাই সন্ত্ৰাস চলাইছে অসমীয়া ওপৰত, এবাৰ নগাই সন্ত্ৰাস চলাইছে, অপহৰণ কৰিছে অসমীয়া যুৱকক নগাই। নগা দুৰ্বৃত্তৰ কবলত বৰ্তমানেও আছে এগৰাকী অসমীয়া যুৱক আৰু মৰিয়নি অসম নাগালেণ্ড সীমান্তত সন্ত্ৰাস চলাইছে এবাৰ নগা দুৰ্বৃত্তই আৰু তিনি অসমীয়াক অপহৰণ কৰি নগা দুৰ্বৃত্তৰ নিৰ্মম প্ৰহাৰ, বিক্ৰম কন্দ আৰু পিংকু দণ্ডাসী নামৰ লোক দুজনক অত্যাচাৰ কৰিছে নগা দুৰ্বৃত্তই আৰু গুৰুতৰভাৱে আহত হোৱা যুৱক দুজনক চেলেংহাট আৰক্ষীয়ে বৰ্তমান উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। কিছু দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে স্ক্ৰীণত। ঘটনাৰ সন্দৰ্ভত বৰ্তমান আৰক্ষীয়ে এই লোক দুজনক অৰ্থাৎ অপহৃত হোৱা অসমীয়া যুৱক দুজনক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমানেও নগা দুৰ্বৃত্তৰ কবলত আন এজন যুৱক আছে আৰু সেইজন হৈছে নগা দুৰ্বৃত্তৰ কবলত থকা যুৱকজন চৰাইদেউৰ গেলেকীৰ বুলি জানিব পৰা গৈছে। এনেদৰে এতিয়া নগা দুৰ্বৃত্তই সন্ত্ৰাস চলাইছে আৰু অসমীয়া যুৱকক এনেদৰে প্ৰহাৰ কৰিছে বা অপহৰণ কৰি লৈ গৈছে নগা দুৰ্বৃত্তই। বিক্ৰম কন্দ আৰু পিংকু দণ্ডাসী ঘৰ অসম নাগালেণ্ডৰ সীমান্তৱৰ্তী ৰজাবাৰীত বুলি জানিব পৰা গৈছে। মৰিয়নি অসম নাগালেণ্ড সীমান্তত সন্ত্ৰাস চলাইছে এনেদৰে এতিয়া নগা দুৰ্বৃত্তই। লগতে তিনি অসমীয়াক অপহৰণ কৰি নগা দুৰ্বৃত্তৰ নিৰ্মম প্ৰহাৰ আৰু ঘটনাৰ সন্দৰ্ভত বৰ্তমান দুজন লোকক অৰ্থাৎ অসমীয়া যুৱকক আৰক্ষীয়ে অৰ্থাৎ চেলেংহাট আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে, যদিও আন এজন চৰাইদেউৰ যুৱক বৰ্তমানেও নগাৰ কবলত আছে বুলি জানিব পৰা গৈছে। এই মুহূৰ্তত কিছু মন্তব্য আছে এই ঘটনাৰ সন্দৰ্ভত আমি শুনাবলৈ চেষ্টা কৰিছোঁ। নগাকেইটা আহিলে ৰাতি 12টা বজাত মোক ধৰি লৈ গ'ল, কিবা কথা এটা আছে এনেকুৱা কৈছে আৰু ৰাস্তা ওলাই কিনে চকুটো বান্ধি দিছে মই আৰু মাৰি মাৰি লৈছোঁ। কেইটা নগা আহিছিলে? নগা আছিলে 10-12টা। কোন জেগাৰ পৰা উঠাইছিলে? ঘৰৰ পৰা উঠাইছে, ৰজাবাৰী। কেইজন মানুহ নিছে আপোনালোকক? প্ৰথম মই কি লৈছোঁ, পূৰা মাৰি আছে চকু বান্ধি বান্ধি। কিহৰ কাৰণে মাৰিছে? এজন কৈছে বাইক চুৰ কৰি সেই এনেকুৱা কৈ দিছে। নগাই কৈছে? নগা নাই, এইটো জিলকি চকৰা এটা চাবি দিছে কৈছে এই চকৰাটো। তাৰপিছত আপোনালোকে খুব মাৰিছে? এইকেইটাত মাৰিছে পূৰা। কিহে মাৰিছে? এইটোতো একদম গৰম লহা মাৰিছে, পূৰা কান্দিছে মই আৰু এইকেইটা বাছতে। আজি ৰাতিপুৱা 8টা বজাত কেইজন আহিছিলে? 7-8খনমান বাইক আহিছিলে, নগা আহিছিলে। অস্বস্থ লৈছিলে নেকি? বন্দুক চন্দুক আনিছিলে? নাই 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 নাই, বোলে হেৰি মিটিং হৈছে বস্তিত, বোলে তহঁতৰ লগত অলপ কথা আছে এনেকৈ বুলি কৈ মাতি নিলে। কোন বস্তি? ইয়াচাংচি। হেৰি বাইক চুৰ কৰিছে বুলি নিছিলে। কোনে বাইক চুৰ কৰিছে? সেই ল'ৰাটো কালি যোনটো 3টা বজাত ধৰিলে, সেই ল'ৰাটো বাইক চুৰ কৰিছিলে। কি নাম তাৰ? তাৰ নাম মইনা বুলিহে গম পাওঁ খালি টাইটেল। নগাকেইটা আহিলে ৰাতি